Hi everyone, welcome back to my channel. Amar channel le hokolke swagatam janaisu. Aji moi eta special video loi aisu. Moi aji mor mekhla chador collection or video loi aisu jitu ami sobei amar okhomia jitu amar traditional kapur okhomia haspar ami sobei bhal pao bikhekke ami swali manhu aru mohila bure sobei etu bostu khub interested. Mo bhabilo apnaloke sake mor ei collection bur sai bhal pabo. মই পাটৰ আৰু বেলেগ বোৱা কিছুমান ট্ৰেডিশ্যনেল কাপোৰ যিবোৰ আমাৰ অসমীয়া বোৱা কাপোৰ বুলি কয় তেনেকুৱা আৰু বহুত বেলেগ বেলেগ কাপোৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ। মই দেখাব বিচাৰিছোঁ মোৰ কিছুমান কালেকশ্যন, মোৰ বিয়াৰ কিছুমান কাপোৰ আপোনালোকক দেখাম আৰু বেলেগ কিছুমান ডিজাইনৰ কাপোৰো দেখাম। তেন্তে গোটেই ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাব নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল। তেন্তে ব'লক চাওঁ। প্ৰথমতে মই এই পিন্ধি থকা এই কাপোৰযোৰৰ ওপৰত ক'ব বিচাৰিছোঁ। এইটো কাপোৰ মোৰ মায়ে মোক যেতিয়া মই প্ৰেগনেণ্ট আছিলোঁ 5 মাহত যিটো আমাৰ পঞ্চমৃতৰ নিয়ম থাকে সেই পঞ্চমৃত গিফ্ট দিয়ে মাকে, মায়ে মোক এইটো গিফ্ট কৰিছিলে এখন, আৰু মায়ে এখন গুৱাহাটীৰ আমবাৰীৰ এখন বুটিকৰ পৰা লৈছিলে। মোৰ কাপোৰযোৰ খুব স্পেচিয়েল মোৰ কাৰণে, মোৰ বহুত প্ৰিয় এই কাপোৰযোৰ, বহুত ধুনীয়াও হয়। মই যেতিয়া পিন্ধিম চবেই সোধে কাপোৰযোৰৰ কথা, বহুত কমফৰ্টেবল হয়, ইয়াৰ সূতাটো খুব ভাল, পিন্ধিবলৈ বহুত ছফ্ট আৰু মোৰ বহুত ভাল লাগে। চিম্পল গৰ্জিয়াছ হয়, কালাৰকেইটাও খুব আনকমন হয়। মই আপোনালোকক ভালকৈ থিয় হৈ পেলাই দেখাইছোঁ এইযোৰ কাপোৰ। ব্লাউজটো মই চিম্পলকৈ চিলাইছোঁ, ব্লাউজটো এনেকৈ আৰু পিছফালে এনেকৈ আছে আৰু এইটো কাপোৰ। এতিয়া মই মোৰ কাপোৰৰ কালেকশ্যনবোৰ দেখাম আপোনালোকক এটা এটাকৈ। প্ৰথমতে মই মোৰ বিয়াৰ মেইন কাপোৰযোৰ দেখাম, যিযোৰ আমাৰ মেইন ছেট। সেই কাপোৰযোৰ মোৰ কাৰণে খুব স্পেচিয়েল হয় কাৰণ সেইযোৰ কাপোৰ পিন্ধিয়ে মই বিয়াত বহিছিলোঁ আৰু সেই কাপোৰযোৰ মই খুব ভাল পাওঁ। মই চাদৰখন প্ৰথমতে দেখাইছোঁ, খুব হেভি ৱৰ্ক কৰা আছে। এয়া চাওক, মীনা কৰোৱা বুলি যিটো কয় সেইটো, আৰু ইয়াৰ গুণা আৰু পাতটো খুব ভাল, খুব ধুনীয়া। এইযোৰ খুব গৰ্জিয়াছ কাপোৰ, মই খুব ভাল পাওঁ কাপোৰযোৰ। মোৰ ছিষ্টাৰ এণ্ড লয়ে গিফ্ট কৰিছিলে কাপোৰযোৰ, গুৱাহাটীৰ জু ৰোডৰ কোনোবা এখন বুটিকৰ পৰাই লৈছিলোঁ। খুব ভাল লাগে মোৰ এইযোৰ, খুব গৰ্জিয়াছ হয়, যেতিয়াই মই পিন্ধোঁ খুব ভাল লাগে। মই এইটো ইয়াৰ লগত এইটো ব্লাউজ হয়, এইটো ব্লাউজটো মই গুৱাহাটীত ফেঞ্চি বজাৰৰ এখন ব্লাউজৰ দোকান, বহুতে গুৱাহাটীত থকা মোৰ ফ্ৰেণ্ডছবোৰে চিনি পায়, গোয়েঙ্কাৰ অপজিটত আছে। খুব ধুনীয়া ব্লাউজ চিলাই, মই তাতেই মোৰ চব ব্লাউজবোৰ চিলাওঁ। এয়া এইটো এনেকৈ মই ইমান বেছিকৈ গৰ্জিয়াছকৈ চিলোৱা নাছিলোঁ কাৰণ কাপোৰযোৰ যিহেতু বহুত গৰ্জিয়াছ হয়, ইয়াত এনেকৈ লগাই দিছিলোঁ, দিব দিছিলোঁ আৰু বেগটো এনেকৈ দিছিলোঁ আৰু এইটো লগাই দিছিলোঁ আৰু এইযোৰ আৰু ইয়াৰ মেখেলাখনো এতিয়াই এনেকৈ কাম কৰা আছে। একদম ওপৰলৈকে কাম কৰা আছে, চব ডিজাইনটো খুব ধুনীয়া। যিটো আগৰ যিটো কাপোৰ আমাৰ নৰ্মেলি বগাত গুণাৰ যিটো ৱৰ্ক থাকে সেইটোতো ভাল লাগে, কিন্তু মোৰ এইটো বেছি পচন্দ কাৰণ ইয়াত যিটো ৰেড আৰু গ্ৰীণ যিটো ৱৰ্ক আছে মই সেইটোৰ কাৰণে কাপোৰযোৰ বেছি ভাল পাওঁ। আৰু ইয়াৰ লগত ৰিহাও আছে, ৰিহাখন মই কি কৰোঁ, মই মিছমেচ কৰি পেলাই পিন্ধো। মই ৰিহাখনো দেখাইছোঁ, এইখন ৰিহা, ৰিহাখনো মোক খুব মৰম লাগে। এইখন ৰিহাখন মই কি কৰোঁ, মোৰ ৰেড এযোৰ কাপোৰ আছে, ৰেড মেখেলা চাদৰ, সেই ৰেড ব্লাউজ আৰু ৰেড মেখেলাৰ লগত মই ৰিহাখন লওঁ, বা বেলেগ ডিপ কালাৰৰ লগতো এনেকৈ পিন্ধিব পাৰি মিছমেচ কৰি পেলাই। মোক খুব ভাল লাগে এই কাপোৰযোৰ, মোৰ খুব প্ৰিয়, খুব ভাল লাগে আৰু পিন্ধিলেও মানে খুব ধুনীয়া লাগে, গ'ল্ড জুৱেলাৰীৰ লগত খুব ভাল লাগে। এতিয়া নেক্সট আহিছোঁ মোৰ ছেকেণ্ড যিযোৰ ছেট, যিযোৰ মোক এয়াও দিছিলে এযোৰ, এইখন ডিপ ৰেড হয়, ইয়াৰ ৰেডটো খুব ধুনীয়া। এযোৰ ডিজাইনটো খুব ধুনীয়া, খুব ইউনিক হয়,
মই বাকী মেইন ছেটৰ কাৰণে বাকী কাপোৰকেইযোৰ মই পল্লৱীৰ পৰা লৈছিলোঁ, পল্লৱী বৈশ্যা চৌধুৰী, তেওঁৰ বুটিক আছে কাহিনীপাৰাত, বহুতে জানে সেইটো পল্লৱী চিল্ক ৱাণ্ডাৰ বুলি। তেওঁৰ কাপোৰবোৰ মই খুব ভাল পাওঁ কাৰণ পাতটো খুব জেনুইন হয়, খুব ভাল পাত, পিন্ধি খুব ভাল লাগে আৰু ডিজাইনবোৰ খুব ইউনিক হয়। এইযোৰ খুব হেভি কাপোৰযোৰ, ইয়াত ভিডিঅ'ত ৰঙাটো ভালকৈ গম পোৱা নাই, অলপ পিংকিছ নিচিনা লাগিছে, কিন্তু এইটো পূৰা ব্লাড ৰেড হয় তাৰপিছত পাৰিটো আৰু আৰু এখন মেখেলা হয়, মেখেলাখনো একেবাৰে ওপৰলৈকে আছে আৰু ইয়াৰ ব্লাউজটো নেক্সট 3 নম্বৰযোৰ। এইযোৰ ইয়াত দুটা কালাৰ আছে, এটাত অৰেঞ্জ আৰু একফালে অৰেঞ্জ আৰু একফালে পিংক, আৰু এই ডিজাইনটো গছ ফুল বুলি কয় নেকি, সেই ডিজাইনটো হয়। খুব ধুনীয়া এযোৰ, এযোৰ আনকমন কাপোৰ। আৰু পাৰিবোৰ মই চিম্পল পাৰি লৈছিলোঁ কাৰণ মই চিম্পল পাৰি বেছি ভাল পাওঁ, সদায় মানে পিছলৈও পিন্ধিব পাৰি কাৰণে মই এনেকুৱা চিম্পল পাৰি লৈছিলোঁ। তাত অৰেঞ্জটো ভালকৈ ওলোৱা নাই, পিংক আৰু অৰেঞ্জ এনেকৈ দুটা আছে কালাৰ। আৰু ইয়াৰ মেখেলাখন, এখন ইয়াৰ মেখেলা, মেখেলাখনো ছেইম এনেকুৱা পিংক আৰু অৰেঞ্জ দুটা কালাৰ আছে। নেক্সট যিযোৰ দেখাম, সেইযোৰ মোৰ ঘৰৰ পৰা মই লৈছিলোঁ, জোৰোণত পিন্ধিছিলোঁ মই এইযোৰ। এইযোৰ য়েল্ল' আৰু অৰেঞ্জ কণ্ট্ৰাষ্টৰ আছিলে, অৰেঞ্জ মানে ব্লাউজটো অৰেঞ্জ হয় আৰু এইখন মেখেলা হয়। এইখনো খুব, এইযোৰ খুব ধুনীয়া কাপোৰ, মই পল্লৱীৰ পৰাই লোৱা, কালাৰটো খুব ধুনীয়া, ইয়াত অৰেঞ্জ কাম কৰা আছে সেইকাৰণে মই ব্লাউজটো অৰেঞ্জ লৈছিলোঁ আৰু এনেকুৱা ডিজাইন আছে লাষ্টত, এইটো আছে। আৰু চাদৰখন, এইখন চাদৰ, খুব ধুনীয়া, খুব গৰ্জিয়াছ কাপোৰ এযোৰ, ঠিক আছে, কালাৰটো খুব ধুনীয়া, পিন্ধিলে খুব ভাল লাগে, খুব ব্ৰাইট লাগে। এয়া এনেকুৱা ডিজাইন আছে আৰু ইয়াৰ পাৰিটো এনেকুৱা, আৰু ইয়াৰ লগত ব্লাউজটো মই এনেকুৱা কালাৰ হয়। আৰু ইয়াৰ লগত মই বহুতে ৰিহা লয় নলয়, কিছুমানে লয় কিছুমান নলয়, মই ৰিহা লৈছিলোঁ ইয়াত, ইয়াত মই বাক বনাই দিব দিছিলোঁ বেলেগকৈ ৰিহা, বায়ে ৰিহাখন কনফাৰেন্স কৰি এনেকুৱা কালাৰ বনাই দিম বুলি ক'লে, ভালেই হ'ল, এইটো অৰেঞ্জ হয়, মই কেতিয়াবা এনেকৈ মিছ মেচ কৰি পিন্ধো কাৰণ ডিজাইনটো একেই হয়। মই ব্লাউজ অৰেঞ্জ আৰু মেখেলা য়েল্ল' আৰু চাদৰ অৰেঞ্জ এনেকৈ পিন্ধো, ভাল লাগে, খুব ব্ৰাইট লাগে, খুব ধুনীয়া, অৰেঞ্জটো খুব ধুনীয়া, খুব মিঠা অৰেঞ্জটো, ঠিক আছে, ইয়াত ভিডিঅ'ত অকণমান পিংকিছ নিচিনা লাগিছে কিন্তু পুৰা অৰেঞ্জ কালাৰ হয়। এইটো গাটোত একো নাই, চিম্পল হয়, খালি পাৰিটো আছে। নেক্সট আহিছোঁ আৰু এযোৰ কাপোৰ, এইযোৰ মই বিয়াৰ আগতে লৈছিলোঁ, চিম্পল কাপোৰ এযোৰ, এই ব্লুটো খুব মোৰ খুব ভাল পাওঁ, এই ব্লুটো ব্লু আৰু পিংক কনফাৰেন্সত পিন্ধিছিলোঁ, কেতিয়াবা এইটো অলপ ডিজাইনটো পুৰণা হৈ গৈছে কিন্তু হ'লেও পিন্ধি ভাল লাগে, এতিয়া কিছুমান পুৰণা ডিজাইনবোৰ আকৌ নতুনকৈ পিন্ধি ভাল লাগে। এয়া এখন তলফালে চব কি ধুনীয়া ডিজাইন আৰু গাত এনেকৈ আছে, এইটো পাৰি আৰু মেখেলাখনো একে এনেকৈ কাম আছে, মেখেলাখন আৰু ব্লাউজটো একে কালাৰ, একে ডিজাইন আছে,
আৰু বিয়াৰ কেইযোৰমান কাপোৰ কি হ'ল, মোৰ ঘৰত গুৱাহাটীত থাকিলে কাৰণ বিয়া এখনলৈ গৈছিলোঁ, তাত লৈ গৈছিলোঁ, আহোঁতে থাকি আহিলে এযোৰৰ কাপোৰে থাকি আহিলে, ব্লাউজটো আহিলে খালি মোৰ লগত। এই ব্লাউজটোৱে দেখাইছোঁ, ব্লাউজটো এইটো কালাৰ হয় কাপোৰযোৰ, ডুৱেল কালাৰ হয়, পাৰ্পল আৰু এটা কালাৰ মিক্স আছে, খুব ধুনীয়া এই কাপোৰযোৰ, খুব আনকমন হয়। এনেকৈ ব্লাউজটো বটনেক নিচিনা চিলাইছিলোঁ আৰু হাতটোত এনেকুৱা কাম আছে আৰু বেকটো এনেকুৱা বেক বাটন হয়। খুব ধুনীয়া কাপোৰযোৰ, এযোৰ থাকি আহিলে আৰু এযোৰ ব্লু কালাৰ এযোৰ আছিলে, সেইযোৰ থাকি আহিলে মাৰ তাত, সেইকাৰণে দেখাব নোৱাৰিলোঁ আপোনালোকক। নেক্সট এযোৰ মই বেলেগ কাপোৰযোৰ লৈ আহিছোঁ, এইটো কেঁচা পাটৰ চাদৰৰ কাপোৰ হয়, চাদৰখন এইখন, এযোৰ এযোৰ খুব ধুনীয়া, খুব ধুনীয়া কালাৰটো, খুব ধুনীয়া পিংক ৰাণীও নহয় ঠিক, ইয়াত গ্ৰীণ কালাৰ গুণাৰ কাম আছে আৰু গ্ৰীণ সূতাৰ কাম আছে। এইযোৰ এখন গুৱাহাটীৰ এখন বুটিকৰ পৰা লৈছিলোঁ, মায়ে লৈ দিছিলে একচুৱেলি, মোৰ মাৰ বহুত ভাল মেখেলা চাদৰৰ ক্ষেত্ৰত, মাৰ চইচ বহুত ভাল হয়, কাৰণে মই যেতিয়া মেখেলা চাদৰ লওঁ বা চইচ কৰিব লগা হয় মই মাৰ সদায় অপিনিয়ন লওঁ, কাৰণ মাৰ এইবোৰ ক্ষেত্ৰত বহুত নলেজ আছে। এইখন এখন চাওক, এখন কি ধুনীয়া, খুব গৰ্জিয়াছ হয় কাপোৰযোৰ, মোৰ খুব ভাল লাগে, আৰু কেঁচা পাটৰ হয় ইয়াৰ পাৰিটো, এইটো এনেকুৱা পাৰি আৰু গ্ৰীণটো খুব খুব ব্ৰাইট, এইটো গ্ৰীণটো খুব ধুনীয়া এযোৰ চাওক, আৰু ইয়াৰ মেখেলাখনো ছেম একে, এনেকৈ ওপৰলৈকে কাম আছে, এয়া। নেক্সট আহিছোঁ মোৰ মায়ে ডিজাইন কৰা এযোৰ কাপোৰ, যিসকল মোৰ ফ্ৰেণ্ডছ তেওঁলোকে জানে মোৰ মায়ে অলপ ডিজাইনিঙৰ কাম কৰে, মানে মাৰ এইবোৰত বহুত নলেজ আছে, মানে এইবোৰ কৰি থাকে আৰু মায়ে ঘৰতে এনেই মোক বনাই মেলি দিয়ে, আৰু মাৰ চইচবোৰো খুব ধুনীয়া। এযোৰ এখন এখন মাৰ শাৰী আছিলে একচুৱেলি, এখন এখন শাৰী আছিলে, এখন বেংগলোৰ পৰা অনা চিল্ক শাৰী এখন আছিলে, সেই শাৰীখন এনেই প্লেইন শাৰী এখন আছিলে, আৰু এই পাৰিটো এইটো ক'ৰবাৰ পৰা আনিছিলে মায়ে, বাহিৰৰ পৰা ক'ৰবাৰ পৰা আনিছিলে, এইটো এনেই আছিলে ঘৰত। তাৰপিছত মায়ে ভাবিলে এই শাৰীখন মাৰ ইমান পিন্ধা নহয়, যিহেতু এক কালাৰ হয়, মায়ে ভাল লাগি লৈছিল কিন্তু পিছত পিন্ধা নহয়, সেইকাৰণে মায়ে মোক এযোৰ মেখেলা চাদৰ বনাই দিলে এই পাৰিটো লগাই। তাৰপিছত খুব ধুনীয়া এযোৰ চব, গাটো চিম্পল প্লেইন হয় আৰু এইটো এই কামটো কৰাৰ পৰা কাপোৰযোৰ বহুত গৰ্জিয়াছ হৈ গ'ল, সেয়া চব, খুব ধুনীয়া এযোৰ কাপোৰ, আৰু কালাৰটো এই ডুৱেল কালাৰ হয়, দুটা কালাৰ আছে ইয়াত, খুব ধুনীয়া। মায়ে এযোৰ নিজেই ইয়াত লগাই, এইটো চিলাই কৰি পেলাই লগাই দিছে পাৰিটো, আৰু ইয়াৰে মেখেলাখনো তেনেকৈ মায়ে লগাই দিছে, সেয়া। আৰু ব্লাউজটোতো এনেকৈ লগোৱা আছে, শ্বৰ্ট স্লিভৰ হয়। আকৌ এযোৰ মাৰ ডিজাইনৰে কাপোৰ হয়, এইখন এখন চিম্পল এনেই চাদৰ হয়, মোক মায়ে বিয়াৰ পিছত পিন্ধিবলৈ একচুৱেলি বনাই দিছিলে, আৰু এই চিলাইটো, এই কাপোৰযোৰ মোৰ কাৰণে বহুত স্পেচিয়েল হয়, কাৰণ মায়ে এই চিলাইটো নিজে কৰি পেলাই লগাই দিছে পাৰিটোত, এই চিলাইটো চাওক, এইটো মকৰা চিলাই বুলি কয় নেকি, এয়া চাওক, এয়া মায়ে কৰা এইটো চিলাই, খুব ধুনীয়া লাগে কাপোৰযোৰ পিন্ধিলে মানে, আৰু এনেকৈ চাদৰত মায়ে এখন চাদৰত এই পাৰিটো লগাই দিছিলে, পিন্ধিলেও আৰু মই এইটো মেৰুন ব্লাউজৰ লগতে পিন্ধো আৰু ব্লাউজতো কাম কৰা আছে, আৰু ইয়াৰ মেখেলা এখন, মেখেলাখনটো মায়ে চিলাই কৰা, খুব ধুনীয়া লাগে চিলাইটো, বহুত আনকমন লাগে। নেক্সট আহিছোঁ এইযোৰ কাপোৰলৈ, এইযোৰ গুৱাহাটীৰ পৰা লৈছিলোঁ, এখন বুটিকৰ পৰা লৈছিলোঁ, আম্বাৰীত দুখনমান বুটিক আছে, মই নামটো আপোনালোকক কাৰোবাক লাগিলে মই কৈ দিম, মই মনত নাই একচুৱেলি। এই কাপোৰযোৰৰ তেনেকৈ পাৰি আছিলে, এটা বেলেগ ডিজাইনৰ পাৰি আছিলে, কিন্তু পাৰিটো ইমান ভাল লগা নাছিলে, সেইকাৰণে মায়ে পাৰিটো উলিয়াই পেলাই এনেকৈ এডাল লেচ লগাই দিলে চব, মেটচিং কৰি পেলাই এনেকুৱা, ইয়াত পিংক কালাৰ এটা আছে, সেই পিংক কালাৰটোৰ লগত মেটচ কৰি পেলাই এনেকুৱা লেচ এটা লগাই দিলে,
লেচটো লগোৱাৰ পিছত কাপোৰযোৰ খুব গৰ্জিয়াছ হৈ গ'ল, কালাৰটো খুব ধুনীয়া, লাইট পিংকিছ নিচিনা কালাৰটো, আৰু এই লেঞ্চডাল লগোৱাৰ পৰাটো ডিজাইনাৰ কাপোৰ নিচিনা হৈ গ'ল, খুব ভাল লাগে, পিন্ধিবলৈও খুব ভাল, খুব কোমল হয়, ছফ্ট হয়, আৰু ইয়াৰ ব্লাউজটো এনেকুৱা চাদৰখনত এনেকুৱা আছে, আচলটো তেনেকুৱা আছে, আৰু ব্লাউজটো এনেকুৱা হাতত এইটো ডিজাইন দি দিছোঁ, আৰু মেখেলাখনো চেম, মেখেলাখন এনেকুৱা, মেখেলাখন তলত এনেকুৱা আছে। নেক্সট আহিছোঁ এযোৰ খুব কমফৰ্টেবল কাপোৰ, যিবোৰে অকণমান হেভি কাপোৰবোৰ পিন্ধি বেয়া পায়, এনেকুৱা কাপোৰবোৰ খুব ভাল লাগে। মই ট্ৰেড ফেয়াৰ পৰা একচুৱেলি মায়ে দিছিলে মোক এখন, গুৱাহাটীত এখন ট্ৰেড ফেয়াৰ হৈছিলে, সেই তাৰ পৰা মায়ে লৈছিলে, পিয়'ৰ কটনৰ হয়, পিয়'ৰ কটনৰ কাপোৰ, খুব ছফ্ট হয় আৰু কালাৰটো খুব চুইট পিচ কালাৰ হয়, আৰু আচলটো এনেকৈ আছে, আৰু পাৰিটো এইটো খুব ধুনীয়া চিম্পল সৰু পাৰি, খুব আনকমন হয় কাপোৰটো, আৰু মেখেলাখনো চেম, মেখেলাখনো এনেকৈ তলত আছে পাৰিটো, চিম্পল হয়, চিম্পল গৰ্জিয়াছ, গাটোত একো নাই, আৰু তলত পাৰিটো আছে, আৰু ব্লাউজটো এনেকুৱা, এইটো কালাৰৰ ব্লাউজ হয়, মানে ৰেড কালাৰৰ ব্লাউজ হয়, ইয়াত এইটো ৰেড কালাৰৰ কাম আছে, আৰু ব্লাউজটো একে অকণমান ডিজাইন দি চিলাইছিলোঁ, ব্লাউজটো এনেকৈ পিছফালে ডিজাইন কৰি দিছিলোঁ অলপ, নেক্সট আহিছোঁ এযোৰ মোৰ বেলেগ ফেভৰেট কাপোৰ এযোৰলৈ, মই খুব ভাল পাওঁ কাপোৰযোৰ, আৰু বিশেষকৈ মই ব্লু কালাৰ ভাল পাওঁ, কালাৰটোৰ কাৰণে মই বেছি ভাল পাওঁ, এযোৰ মায়ে বিয়াৰ সময়তে দিছিলে, বিয়াৰ পিছত পিন্ধিবলৈ দিছিলে, একচুৱেলি গুৱাহাটীৰ পৰাই লোৱা আছিল, দাদা এজনৰ পৰা লৈছিলে মায়ে, এইখন ইয়াৰ মেখেলা, চব কি ধুনীয়া কাপোৰযোৰ, এইটো কালাৰ ব্লু কালাৰটো খুব ধুনীয়া, এইটো ৰয়েল ব্লু, আৰু ইয়াত য়েল্ল' টাৰ্মেৰিক য়েল্ল' আৰু গ্ৰীণ কাম আছে, এইটো পাৰিটো হয়, ইয়াৰ পাৰিটো এইখিনিৰ পৰা তলত ওপৰৰ পৰা কাম কৰা আছে, মেখেলাযোৰ অকণমান গৰম উঠে, মানে অকণ বোৱা হয় যে অকণমান গৰম গৰম লাগে, সেইকাৰণে মই ঠাণ্ডা দিনত পিন্ধি এযোৰ বেছি ভাল পাওঁ, আৰু ইয়াৰ এখন চাদৰ হয়, চাদৰখনো খুব ধুনীয়া, পিন্ধিলেও ইমান ধুনীয়া লাগে কাপোৰযোৰ, এয়া চাওক, এইটো পাৰি, পাৰিটোত এনেকৈ দুটা কালাৰ আছে, আৰু এইযোৰ এইটো আচল হয়, আচলটো এনেকুৱা হেভি, মই উঠি দেখাইছোঁ এনেকুৱা, আৰু এইটো ব্লাউজ, মই বেছিভাগ মোৰ ব্লাউজবোৰ মন কৰিছে চাগে, মই কোৱাটাৰ শ্লিভছ চিলাওঁ, মই বেছি ভাল পাওঁ শ্বৰ্টতকৈ, এইটো এনেকৈ ব্লাউজটো, কাপোৰবোৰ লোৱাহে হয় বহুত, কিন্তু কি হয় অকেজন নাথাকিলে কেতিয়াবা মানে পিন্ধাই নহয়, কিছুমান মোৰ বিয়া কাপোৰ তেনেকৈ মই এদিনে পিন্ধিছোঁ আৰু আলমাৰিত সোমাই আছে, মানে অকেজনেলি পিন্ধা হয়, তেনেকৈ ইমান পিন্ধাই নহয় মেখেলাযোৰ। নেক্সট এযোৰ কাপোৰ লৈ আহিছোঁ, এই কাপোৰযোৰ হৈছে এৰীৰ কাপোৰ, এৰী চাদৰ, আমি যিটো এৰী চাদৰ লওঁ সেই চেম মেটেৰিয়েলৰ এযোৰ কাপোৰ হয়, লখিমপুৰৰ এগৰাকী মানুহৰ পৰা মায়ে লৈছিলে, এযোৰ একচুৱেলি একো গৰমত পিন্ধা নহয়, ঠাণ্ডাত পিন্ধা কাপোৰ, খুব আৰাম লাগে পিন্ধি পেলাই, আৰু দেখিও খুব ভাল লাগে, খুব গৰ্জিয়াছ লাগে এইযোৰ, চব এইটো ইয়াৰ আচলটো হয়, আৰু এনেকুৱা কাম আছে, ইয়াত পাৰিৰ কাম নাই, জাষ্ট এনেকৈ আচলটোত আৰু গাটোত আছে, এইযোৰ পিন্ধি মই খুব ভাল পাওঁ, ইয়াৰ ব্লাউজটো এনেকৈ চিম্পলকৈ চিলাইছিলোঁ মই, এক কালাৰ ব্লাউজ বা ইয়াত ৰেড কালাৰ ব্লাউজৰ লগতো পিন্ধিব পাৰে, খুব ভাল লাগে, আৰু এখন মেখেলা হয়, এখন মেখেলাত ইয়াৰ ওপৰৰ পৰা এনেকৈ কাম আছে, এনেকৈ নেক্সট আকৌ এযোৰ কাপোৰৰ লগত লৈ আহিছোঁ, এযোৰো মোৰ মায়ে ডিজাইন কৰি দিয়া, একচুৱেলি এয়া মই ফেঞ্চি বজাৰৰ পৰা এইটো কাপোৰটো লৈছিলোঁ, কাপোৰটো পিচ কাপোৰ আছিলে, এইটো কাপোৰটো লৈ পেলাই এনেকৈ বেলেগ এটা এনেকৈ
পাৰি এটা লৈ পেলাই এনেকৈ ইয়াত মায়ে লগাই দিছিলে। ব্লাউজটো একে, ব্লাউজটো এইটো কাপোৰে বনোৱা, গোটেইটো ব্লাউজটো একে এনেকুৱা কাপোৰ দি বনোৱা। আৰু এখন চাদৰ, এখন চাদৰখন কাৰণ ইয়াত পিংকৰ কাপোৰ আছিলে কাৰণে, পিংক ডিজাইন আছিল কাৰণে মই চাদৰখন পিংক লৈছিলোঁ। আৰু এনেকৈ এইযোৰো খুব কেৰি কৰিবলৈ ভাল, পিন্ধিলে খুব ভাল দেখি এনেকৈ চাদৰখন। খুব গর্জিয়াস হয়, পিন্ধিলে খুব ব্রাইট লাগে, খুব ভাল লাগে। একচুয়ালি এই চাদৰখন, মেখেলাখন মই গুৱাহাটীৰ পৰা লৈছিলোঁ। চাদৰখন মই বেংগালোৰ যাওঁতে বেংগালোৰৰ পৰা লৈছিলোঁ। এইটো বেংগালোৰ চিল্ক হয়, একচুৱেলি খুব ছফ্ট হয়, পিন্ধি খুব ভাল লাগে। এখন লৈছিলোঁ কাপোৰটো আৰু তেনেকৈ ভাবিলোঁ এনেকৈ লেচডাল লগাই পেলাই এনেকৈ বনাই দিওঁ। আৰু কাপোৰ দেখাই নাথাকোঁ কাৰণ আপোনালোক আমনি পাই যাবগৈ কিমান কাপোৰ চাবনো। আৰু এটা মই লাষ্টলি এখন বস্তু লৈ আহিছোঁ, এইখন ৰিহা হয়, এখন পিয়'ৰ মুগাৰ ৰিহা হয়। এইখন ৰিহাৰ লগত মোৰ খুব ইম'শ্যন এটেচ হৈ আছে কাৰণ এইখন মোৰ আইতাই মোক দিছিলে। মই যেতিয়া ফাৰ্ষ্ট বিহু নাচিছিলোঁ, আগতে বিহু নাচিছিলোঁ, মই প্ৰথম যেতিয়া বিহু নাচিছিলোঁ এইখন আইতাই মোক দিছিলে। এতিয়াও এইখন আজি বহুত বছৰ হ'ল মোৰ মনতে নাই, কিমান বছৰ হ'ল, মোৰ আইতা এটা ঢুকালে, এক বছৰ হ'ল আইতা ঢুকালে, কিন্তু এই আইতাৰ এইটো মেমৰি থাকি গ'ল মোৰ লগত। ৰিহাখন ইমান ধুনীয়া হৈছে, একো হোৱা নাই, মোৰ খুব মৰমেই ৰাখোঁ ৰিহাখন। এয়া এইখন ৰিহা একো হোৱা নাই, ধুনীয়া হৈ আছে, মোৰ খুব খুব মৰমৰ খুব প্ৰিয় কাৰণ আইতাৰটো স্মৃতি মোৰ লগত থাকি গ'ল। সেয়ে ভাবিলোঁ আপোনালোককো দেখাওঁ। আজি ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ, আৰু দীঘলীয়াকৈ নাথাকোঁ কাৰণ আপোনালোকৰ আমনি লাগি যাবগৈ। আশা কৰিছোঁ আপোনালোকৰ আজি ভিডিঅ'টো চাই ভাল লাগিলে, মোৰ কালেকশ্যনছখিনি চাই ভাল লাগিলে। যদি ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব, এটা ভাল কমেণ্ট দিব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আকৌ আহিম এনেকুৱা বেলেগ বেলেগ ভিডিঅ' লৈ পেলাই, আপোনালোকে এণ্টাৰটেইন হোৱা ভিডিঅ' লৈ পেলাই আৰু ৰেচিপি ভিডিঅ' লৈ পেলাই, বেলেগ এটা ব্লগ লৈ পেলাই। আজিলৈ আহিছোঁ, টিল দেন টেক কেয়াৰ, বাই বাই।